আজিলৈকে কারো হাতত ধৰি ভুজা চোৱা নাই, ইয়াতকৈও আৰু তোমাক ভাল লাগেই নেকি? হেল্ল' গাইছটো, সকলোৰে খবৰ বাৰু ভালনে? যদি আমাৰ চেনেলৰ ফান্নি ফান্নি মিনছ ভিডিঅ'বিলাক চাই আপোনালোকে ভাল পায় তেতিয়াহ'লে ক'বইতো নালাগে, লাইক কমেণ্ট শ্বেয়াৰটো কৰি দিবই, সমজদাৰিয়ে ভাই। আমাৰ চেনেলটোত যিহেতুকে বহুত দিন ধৰি ভিডিঅ' দিয়া নাছিলোঁ গতিকে অলপমান মানে ৰিচটো কমি গৈছে, আপোনালোকে ভিডিঅ'টো প্লিজ অকণমান শ্বেয়াৰ কৰি দিব। গাইছ, আজিৰ এই ফান্নি মিনছ ভিডিঅ'টো আপোনালোকে এনজয় কৰক। ছোৱালীক সন্মান কৰিব শিকক, বিশ্বাস নহয়। গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড নাই বুলি কোৱা মানুহবোৰো পূজাত হাতত হাত ধৰি ফুৰিছে। মোৰ জীৱনটো কিবা পাকিস্তানৰ দৰে হৈ গৈছে, চাল্লা চিনি সকলোৱে পায় কিন্তু ভাল কোনেও নাপায়। আমাৰ তিৰি নাই দ, মানি প্লেন ৰুই ৰুই হাবি কৰি দিলো, এতিয়া মানি নহয় ফেটিহা ভে ওলাইছে চোতালত। ছোৱালীৰ লুকছ ডাজ নট মেটাৰ, হৃদয়খন বহল হ'ব লাগে। পূজাত কাপোৰ কিনা ল'ৰাবোৰ, কিছুমান মানুহ ইমান শকত যে বডি পাৰ্টছ বিলাক থাকিবলগীয়া জেগাত নাথাকে, য'ত ত'ত ওলাই যায়। বিবাহিত পুৰুষেও শিৰত লগাব লাগিব সেন্দুৰ। পূজাৰীয়ে বিয়াৰ দিনা জ্বলা জুইত ঘিউ ঢালি দিয়ে, বিয়াৰ পাছত কাজিয়াটো হবই ন? বৰ্তমান নৱাগত আদৰণি সভাত ছিনিয়ৰ দাদা, জিনিয়ৰ ভণ্টি, এনেকুৱা কি বস্তু আছে যিটো ল'ৰাৰ বাঢ়ে কিন্তু ছোৱালীৰ নাবাঢ়ে? আজিৰ ভিডিঅ'টো চাই বাৰু কেনে মজা? যদি আপোনালোকে সঁচাকৈয়ে ভাল পাইছে তেতিয়াহ'লে লাইক কৰক, কমেণ্ট কৰক, অকণমান প্লিজ শ্বেয়াৰ কৰক, কাৰণ আমাৰ বহুত দিন ভিডিঅ' দিয়া নাছিলোঁ, চেনেল পুৰা ডাউন চলি আছে। তে পুনৰ লগ পাওঁ আপোনালোকৰ অন্য এটা নেক্সট এনেকুৱা ধৰণৰ ফান্নি মিমছ ভিডিঅ', ডেইলি ভিডিঅ' দি যাব ট্ৰাই কৰিম, গতিকে আপোনালোকে খালি অলপ শ্বেয়াৰটো কৰি দিব। তো আজিলৈকে এৰিলোঁ, বাই। আৰে মুকেশ, এতিয়া চাবা আহা, বিহু এদিন আহিব, বিহু এদিন যাব, স্বাভিমানী বুলি কিয় ডিঙি ফুলাই আছ, নাচ দেখি নাচনীৰ কিৰিলিতে পাৰিছ, কঁকাল ভঙা দেখি কি